Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bauli. Pujar haze khazi uthok mon hokolure. Proti uthobote Big Bazaar. Aru Junior Horlicks. Friday's Entertainment's presence. মুঠতে জিতাই বাবাক পছন্দ করে ইমান দিন বিচারি বিচারি মোর বোয়ারি হব পরাকে লায়কর ছোৱালী এজনী পাইছো ওই মাতত হেঙাৰ নহবি ও ৰীতা শুনাচোন শুনা আৰু কি হল নো লোৱা ললিপপ খাবা দে লোৱা লোৱা হৰি আপুনি মই দেশৰ জ্যেষ্ঠ নাগৰিক হে ফল দেশৰ সমস্যা ৰাজ্যখনৰ সমস্যা জিলাখনৰ সমস্যা এই গাঁওখনৰ সমস্যা এখন মৌজাৰ সমস্যা আমি যিকোনো কথা পাতিব পাৰো ভ আপুনি পাৰে মই নোৱাৰো আবি এনে দুটা টেবলেট একেলগে মাৰি দা গা ধোৱা বন্ধ হ'ব না দুটা খ তিনিদিনক গেলেই গা ধোৱা যোৱা বন্ধ হৈ যাব কিনো কয় মাই যোৱাবাৰ তুমি পূজা চাবলৈ কোনযোৰ কাপোৰ পিন্ধি গৈছিলা কোনোবাই মনত ৰাখি থৈছে এনেদৰে যদি নেদব যাওঁ মই আপোনাৰ লগত তৰ্ক কৰিব অহা নাই খং কিয় কৰাহে পূজাৰ পিছত ল'মতো বৰষুণ গেলি জাপি লৈ কি লাভে সেই কথাটো বাৰু দুষ্টিক মই ক'ম বছৰেকৰ মূৰত পূজা বিহু আহে পূজা বিহু বুলি কাপোৰ এযোৰ নিদিয়াটো বা দিবলৈ টেঙোৱাটো দুষ্টিৰ ভাল হোৱা নাই মই কিন্তু তিনিযোৰকৈ দিছিলোঁ আমাৰ সেই কাপাল নাই দিয়ক আগৰজনীকো দিছিলোঁ কিন্তু প্ৰেমলতাই মোৰ পৰা হায়েষ্ট আদায় কৰিলে কিন্তু তাই মোৰ মৰমৰ মূল্য বুজি নাপালে মোক অকলশৰীয়াকৈ এৰি থৈ গুচি গ'ল ৰাজি কাৰ কথা কৈ আছা হে পূজাত কাপোৰ দিবাক লগি প্ৰেমলতা নাই তাকে কৈ দুখ কৰি আছে এৰা দোষী এইবোৰ পাহৰি পেলোৱা বুজিছা তাকে মনত পেলাই পেলাই দুখ কৰি নাথাকিবা হৌৰা দুখ কৰি নাথাকিবা বুলি ক'বলৈ বৰ সহজ কিন্তু মনৰ দুখখিনি পাতলাবলৈ কিমান কষ্ট তুমি কি বুজিবা আপোনাৰ কাপোৰ দিবা নাপে ফেলে দুখ লাগি আছে হয়না দুখ মানে সুখনি হৈ দিয়ক কোনোবাই ঘৈণীয়েক পূজাত কাপোৰ দিবা নাপে মনৰ দুখতে ফাটি মৰে আৰু কোনোবাই দিবা লাগিব বুলি নানানটা বাহানা কৰে সেগলাই কাপাল দিয়ক দোষী গম পালা কাটিং ভাগ মোকে মাৰি থৈ গ'ল তাকে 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 হেৰা দিবা হে পূজা বুলি কাপোৰ এযোৰ দিবা কাপোৰে একেবাৰে টাংকত গেজেপ মাৰি আছে নিগনিয়ে মেটাৰনিটি হস্পিটেল খুলিছে তথাপিতো উপায় নাই নহয় পূজা বুলি কাপোৰ এযোৰ দিবা বা তোমাৰ যদি পইচা পাতি কিবা দিগদাৰ হৈছে মোক ক'বা মই দিম নহয় তোমাক ধাৰলে তথাপি দিবা বুজিছা হ'ব লাগিব আৰু ৱে লবো হাউৰিচে ওপে এই দুখোন বেমাৰী দেহাটো চচৰে চচৰে লৈ আহিছো দে মাই তোক ৰক ফানালগি বৰাতিটো ও মই আৰু আপোনাক ৰখ পে যাব খুজিছিলো আৰু আপোনাক ৰখি পাইছি উপায় নাই হে মাই হে মায়ে ফোন কৰিছিল সুনিতাইও কথা পাতছি মায়ে বোলে আধৈলাত পৰি ভৰিখন টনকিছি আৰু চাৰিদিন মান আহিবা নৰে মৰাই সৰাই ময়ে তোক ৰখ ফা লাগব মাইদিয়াৰে গম পালি মোৰ গোটা কল যে খাব অ মাক কিয় পঠাইছ বুলি গালি পাৰি ধুমি দিব অ বেহি সুনিতাক ফোনটো লগাকছো ৰমাইটোৱে লগে লগা কিয়লে কিয় লাগাই আছা এই সৰু গাঁঠিটোৰ বিষে অ হেৰি নহয় দোষী এই কালি বুইছানে গোটেই ৰাতিটো মোৰ টোপনি নাহে তোমাৰ কথা ভাবিবি মোৰ কথা অ এতিয়া চোৱাচোন তুমি বিয়া কৰোৱা দুগৰাকীয়ে কৰালা এগৰাকী বাৰু ঢুকাও এতিয়া প্ৰেমলতা থাকিও ঢুকোৱা লেখিয়াই হ'ল দিয়াচোন এই তেনেকে গুচি যোৱাতকে ঢুকাই ঢকাই ভাল বুজিছা গুড মৰ্ণিং ছাৰ মৰ্ণিং গুড মৰ্ণিং মহন্ত মৰ্ণিং মৰ্ণিং আচ্ছা চুতীয়া আপুনি আমাৰ দোষীৰটো শুভাকাংক্ষী নিশ্চয় ছাৰক শ্ৰদ্ধা কৰোঁ ভাল পাওঁ
এতিয়া চুতীয়া আপুনি কওকচোন, এই দুষ্টিৰ জীৱনত কি আছে বাৰু কওকচোন আপুনি? কোনো লগ নাই, সংগ নাই, কোনো এজন আত্মীয় নাই। যিও এজনী খোলখালি আছিল তাইও গ'লগৈ। হে তেৰি, সেইবোৰ কথা পাতি আৰু এতিয়া লাভ নাই। ধৰা দুষ্টি, গৈ থাকো বোলা। ৰ'বা দুষ্টি, চাপৰিলে মেঘাটৰি নাযায়। সমস্যা হৈছে আলোচনা কৰিব লাগিব, সমাধান ওলাব নহয়। হে ছাৰৰ সমস্যা কিন্তু জটিল, সহজতে সমস্যা সমাধান কৰিব পৰা নহয়। ৰ'বা দুষ্টি, প্ৰেমলতা ক'ত আছে বিচাৰি যাওঁ বোলা। হে একো লাভ নাই, তাই মন্দিৰত থাকি থাকি সন্ন্যাসিনীৰ দৰে এটা চেতনা আহিয়ে গৈছে। এতিয়াতো আৰু মায়া মোহ সকলো ত্যাগেই কৰিছে। যাওক হে ছাৰ, এবাৰতো লগ কৰি আহক। তাকেইতো, হ'ৰা দুষ্টি, তোমাক লগ পালে তাইৰ মানসিক অৱস্থাটো সলনি হ'বও পাৰে। অসম্ভৱ, মই কথা পাতি গম পাওঁ নহয়। এতিয়াতো ফোন কৰিলে ফোনত কেৱল ভগৱানৰ কথাই, মায়া মোহৰ জাল ফালি ওলাই অহাৰ কথা কয়। তাই যে মোৰ লগত নাহে সেইটো চিঞৰ, পাৰিলে তাতে মোক তাইৰ লগত ৰখাৰ ধান্দাহে কৰিব। গৈ থাকো বোলা। তাকেতো হা, ৰাতিটো ভালকে ঘুমটিয়ে নহল আৰু গৈছিল নাকি? একবাৰে গৈছি দেচোন গা ধুবা, ও মাজৰাতি গেল না, যাবও লাগে একেবাৰে বাৰী পিছুক গেলি, আহা যোৱা কৰোতে বহু সোমাই লাগে। ও পে ই ৰাতি আৰু একবাৰ গা ধুইছি, আজিকালি মাজৰাতি নামান ঠাণ্ডা ঠাণ্ডা পৰে না, পাৰাস্তানা কপাৰি কপছি যেনকে ৰাতিটো ঘুমটিয়ে নহল। বুঢ়ীক আৰু ডাক্তৰক দেখাব লাগিব। কি কৰিছা এজনী? ও কালি যে আপোনাৰ আৰু মোৰ ভালকে ঘুমটি নহল তাকে ৰীতিয়া ৰাখত কৈ আছো ৰব। খুৰাৰো ঘুমটি নহল নাকি? পে ই আৰু মোৰ একলা একলা বাৰী মূৰক গেলি যাব ভয় লাগে না, সেইকোনতে এৰি খুৰাকো লৈ গৈছিলো। মই একো বেয়া পোৱা নাই দিয়া, এইখিনি যে সহায় কৰি দিব পাৰিছো আকৌ। বেয়া পালেও কৰিব লাগিব হে খুৰা, পিতৃ বয়সৰ মানুহ না, আপোনাক নকৈ কাক ক'ম। সদায় এনেকে সহায় কৰিব লাগিলে পিতৃহঁতকে নহয়ো ভাল না, কি কয় হে খুৰা? কি খবৰ, পেটৰ অসুখটো অকণমান ভাল পাইছানে? তুমি কেনেকে গম পালাহে মোৰ পেট বুয়া বুলি? দেউতাই ক'লে, মালতীয়ে ক'লে, তেনেকেই গম পালো। অকণমান ভাল পাইছানে? ভালকে ভাল পাওঁ নাই দে, গাটো কিবা দুৰ্বল দুৰ্বল, পেটটো কিবা গমঠা মাৰি ধৰি আছে। মই কিন্তু এই লক্ষণটো বৰ ভাল দেখা নাই। কি হে বাপু, কিবা বুয়া? না না, ভয় খাব নালাগে, সাৱধান হৈ থাকিব লাগিব কিন্তু দেই। কিহৰ সাৱধানে বাপু? আপোনাৰ এই পেটৰ অসুখটো যে হৈছে, কোনোবাই আপোনাক ঔষধ কৰা যেনহে পাওঁ। কোনিহে, কোনি মোক ঔষধ কৰে? এই এইখন গাঁৱত বহুত আছে। আই চিকোহা, কিয় মোক ঔষধ কৰিব হে? একো অসম্ভৱ নহয় পেহী, কোনি মোক ঔষধ কৰে? চাওক, দুবছৰমান আগতে যে সুনীতা আৰু মোক ঔষধ কৰি হাস্পাতালত থাকিবলগীয়া হৈছিল কেইবাদিনো, ঠিক তেনেকুৱা কোনোবাই কৰিব পাৰে। গতিকে সাৱধানে থাকিব দেই পেহী। তুমি বিয়াখন আকৌ পাতাহে? তই পাগল হৈছা নেকি তুমি? বিধাতা জৰা আপুনি কেনেকে ভাঙব এ খুৰা, যাৰ কপালত যি লেখা আছে সেইটো হবই। তাৰমানে তুমি কব খুজিছা বাবাৰ বিয়াখন মাকনৰ লগত হবই? অনামিকাৰ লগতহে, একেই কথাহে, তাই সেইটো লিখা নামহে, গাঁৱত সকলোৱে তাইক মাকন বুলিয়েই মাতে। তে হ'ব, এইবাৰ মাকনৰ লগত বিয়াটো ফাইনেল, ওলটাই পেলাম মই। কি কৰিব বিধাতাৰ যোৰা, ওলটাই পেলাম মই। অ' খুৰা ৰ'বচোন, আপুনি কিয় ইমান খং কৰিছে? বিধাতাৰ লিখন খণ্ডন কৰিবলৈ মোৰ খং উঠিবই লাগিব। আপুনি কিয় এনেকৈ কৎপা দিছে খুৰা?
খং উঠিলে মোৰ কঁপনি উঠে। বিধাতাৰ লিখন খণ্ডন কৰিবলৈ মই ডিগি চেপি হলেও মাৰি পেলাম। কাক মাৰিব এ খুৰা? বিধাতা নহয়ে তে কাক মাৰিব? মাকক মাৰধৰ কৰি মই জেললৈ গুচি যাম। তুমি পাভাৰ লগত বিয়া হ'বা। শান্ত হওকচোন খুৰা, এহাগিলা কথা পিছত ভাবিম। আপুনি বহকচোন, বহক বহক। অ'ৰা দোস্তি, ইমান বৰ্ণনা কৰি থাকিব নালাগে। কি ক'বলৈ খুজিছা পোনাই কোৱা প্লিজ। দোস্তি, পোনাই ক'বলৈ হ'লে মই কিন্তু কথাটো বহুত চিন্তা চৰ্চা কৰি কৈছোঁ দেই। অ'ৰা, তুমি বিয়াখন আকৌ পাতাহে? পাগল হৈছা নেকি তুমি? নহয় নহয়, তুমি কথাটো বুজা নাই। দোস্তি, ইয়াত পাগল হ'বলগীয়া একো নাই। মই তোমাক বহুত ভাবি চিন্তি কথাষাৰ কৈছোঁ। এইহেন সাগৰ সদৃশ জীৱনটো তুমি অকলশৰে কেনেকৈ পাৰ কৰিবাহে? এইটো বয়সত, এই বয়সত যদি তোমাৰ ঘৰখনত ল'ৰা ছোৱালী নাতি নাতিনী পুবৰে যদি গিজ গিজাই থাকিলহেঁতেন হা, তেতিয়া বেলেগ কথা আছিল। তুমি হৈছা অকলশৰীয়া মানুহ। এই মানুহেও তোমাক বেয়া বুলি নকয়হে। হৰা দোস্তি, বিয়াখন আকৌ পাতিব লাগিব। কি অ' খুৰা, কি হৈছে আপোনাৰ? একো হোৱা নাই, কি হোৱা দেখিলা মোক? অৰিতা দেখোন মোক ক'লা। এ বৌ, খুৰাক নামান চাবচোন, খঙতে গোটেই ফফে জফে আছে, কিবা হৈ যাব পাৰে। ৰীতাই কৈছে এইবোৰ কথা? যা তা কথা তাই কিয় কৈছে? মাতা তাই? অ' তাই নাই, পেইৰ লগত বোলে কিবা জৰুৰী কাম আছে, তাকে গেল, মোক কৈয়ে গেল তাই। অ' সঁচাকে দেখোন আপুনি ফফে আছে এ খুৰা, অ' কিয়ে? খং উঠিলে মোৰ এনেকুৱাই লাগে, ৰীতাই এনেকে ঠাট্টা কৰিব নালাগে মোক। নহয় হে খুৰা, ও তাই আপোনাক ভক্তি কৰে। আপোনাৰ ফফেনি উঠা দেখি মোক চাবা কলাক, হঠাৎ যদি আপোনাৰ কিবা এটা হয়। একো হোৱা নাই হে মোৰ। মকলিয়ে মানিম নে কি ফফে আছে আপুনি? বা কি ভাগাত ধৰি গৈছি? ও খুৰা, কাৰ ওপৰত খং কৰি আছে হে? মাকৰ ওপৰত, কাটি দুচেও কৰিম মই তাইক। ইয়ে হৰি হৰি কপাল, আপুনি নামানব। অ' খুৰা, পানী গুলচ খাকচোন, মই নামান পটকে আহি আছোঁ, আপুনি অলপ জিৰক। হাও কি হা সুনিতা? মাই ক'ত? হাও, আমি আমাৰ তাতে আছে, ভৰিখন বয়াকে টনকিছিনা। তোমাৰ লগতে লৈ বেপাৰলে হয় দেখোন, টনকা ভৰিখানে এতিয়া তাতে যত পত নহ'ব। এক ৰদিন আহিবা নৰে, তিন দিন গেল আৰু নদিন আছে। হাম মাৰি, ইমান দিন তাতেই থাকিব? এগ্ৰদিন যে আহিবা নৰে, কিয় নৰে হা? হইনা দিনি পেহি জাৰা ফুকা কৰি আছে না, এগ্ৰদিন যাৰিব পুৰা, তেহে ভাল পাব। মাই দিয়াৰ কথাটো গম পাইছি না? পাইছি, ফোনত কৈছো মই। অ, ফোনত পাইছ? দিনটো নাপৈ, পাহাৰৰ ওপৰত কিবা মাটি টেষ্ট কৰা কাম চলি আছে না, ৰাতি ৰাতিহে নেটৱৰ্ক পায়। হয়নে? অ, তাকেতো মই ভাবি আছো, কিয় ফোনত নাপাওঁ? বহীদিনা কম যত পত খান হৈছি কেইনা? অ, গুৱাহাটীক যাবাৰ দিনা। গুৱাহাটীক গৈছিলা তুমি? অ, কেইনা কিয় গৈছিলা? ইয়েহে খানাখান মস্তো মহা ভাড়াত, কম জ্বলা ভিতৰক জ্বলা, তুমি ইমান দুখে ভাগৰে আহিছ, চাহ পানী খাই ল'বা, মস্তো কাহানিয়া, যি যত পত হৈছি জ্বলা জ্বলা ভিতৰত কম আহা। মই কাটি পেলাম, মই মাকনক মৰি জেললৈ যাম, কাকো সোধাই নেৰো, কি বুলি ভাবিছে মোক? তুমি আমাৰ বাবাৰ লগত বিয়া হবা বুলি কৈ জেংকে ফেফবা ধল্লাক পেয়ে মোৰ গতে কল যে কপি গৈছিল। ইমান খং উঠছে, সাধা মানুহ না, তাতে আৰু কেতেৰ মেতেৰ মানুহ। ও গা যি কপেনি উঠছিল, একবাৰ যদি পূবে আলে, একবাৰ পশ্চিমে আলে, একবাৰ যদি উত্তৰে আলে, একবাৰ দক্ষিণে আলে। ও একেবাৰে বতাহত চান বস্তি তামোল আলা দিছে। ইমান কিয় খং উঠলাগে? কিনো কোৱা পেয়ে, এই বুঢ়া কালক গেলি কু বস্তু ধাত দিলি, কিয় খং নুঠফুৱা? কাৰ কথা ক'লি? মাকন, তোক দেখি মোৰ গা হাতখন হাতখন, চুতীয়া মাষ্টাৰৰ এই অৱস্থা দেখি মাক বাপাকৰ টেনচন। কি হ'ব আৰ, ও তোমাৰ মাদেলিটো বোলে কামে নেদলা খাবি। তাকেতো, মাদলিটো দিয়াৰ পৰা বোলে বেছিকে মনতহে পৰে, অহি আৰ বানৰা হৈছে। অ এলবি, না সেইফালৰ পৰা কিবা লৈছো আ তুমি? থামচা কৈছো দা, খং কৰিব নালগে। যা তা থামচা নকৰবি, থ।
ঠকনা মারি দিম ধরি। রবা, এটা ঠিক কথা মনত পড়ছে, আজি এটা আসনক কথা শুনলো আবি। হেড স্যারে বোলে আর বিয়া করব। দাদার কারণে আপি বিচার কথা কনায়ে খুড়া তেনে কি কইসা? বাইরত তিরিকেটা মানে আলোচনা করি আছে। কি আলোচনা করেছিল? হেড স্যারে বলে কইনা বিচরি আছে। রবাসুন দোস্তি, তুমি মোক ইমান প্রেসারাইজ নকরিবা, মোক কথাটো অলপ ভাবি চিন্তি চাবলৈ দিয়া। নাই দোস্তি, সময় একেবাৰে নাই। মাৰ মিথুন মাৰ, তোৰ মাৰক মাৰিছে, তোৰ ভনীৰক অত্যাচাৰ কৰিছে, তোৰ ভায়েৰে সুইচাইড কৰিছে। হঠাৎ এইবিলাক কথা কৈছা যে? এই তেৰি, এই তাহানি যে দুটকাৰ টিকেট কাটি তোমাৰ গান্ধী ক্লাছত যে বহি চাইছিলো, অ' চিনেমা, অঁ মিথুনৰ চিনেমা হে, ভিলেই নে আহি তোমাৰ মাকক অত্যাচাৰ কৰিছে, ভনীয়েকক অত্যাচাৰ কৰিছে, ভাইকে সুইচাইড কৰিছে, মানে চিনেমাৰ কাহিনী ভাগত হয় হে ওৰা চিনেমা সেই অৱস্থাত। এতিয়া মিথুনে মাৰ দিব নোৱাৰিব বুলি আমি যে অডিয়েঞ্চৰ মাজৰ পৰা চিঞৰি চিঞৰি কওঁ, মাৰ মিথুন মাৰ লাষ্ট ফাইট। এক মিনিট, মোৰ এইবিলাক চব মনত আছে, কিন্তু তুমি এই সময়ত এই কথাটো কিয় ক'লা? তেৰিকা, তুমি যদি বিয়া পাতিম বুলি ভাবিছা তোমাৰ সময় যাওঁ যাওঁ, গতিকে কৈছো মাৰ মিথুন মাৰ লাষ্ট ফাইট। অঁ দুপালা নেকি? হেই নাই পোৱা। কওক যায় খুৰা, এই আহোঁ ৰবা, কইনা বিচাৰি যায় নেকি? জুইৰ ঠাই নলবাও এজনী, বাপেক হিচাপে লৰালে ছোৱালী চাই ফুৰাটো এতিয়া তোমালোকৰ হাঁহিৰ কাৰণ হ'ল। দাদাৰ কাৰণে আপি বিচৰাৰ কথা কনায়ে খুৰা, তেনেহ'লে কি কৈছা? বাহিৰত তিৰিকেটা মানে আলোচনা কৰি আছে। কি আলোচনা কৰিছিল? হেড ছাৰে বোলে কইনা বিচৰি আছে। আহা, আমাৰ বাবাৰ দৰে সুন্দৰ খুটাম ল'ৰাটাই ছোৱালী বিচাৰি পোৱা নাই, হেড ছাৰে ক'ত ছোৱালী বিচাৰি পাব? ভগৱানে ফৰিংটোকো খেৰ কুটাক ডাল দে। মই নাযোৱে ভাল হ'ব নাকি পেহী? কিয়ে হেড ছাৰে লাজ পায় নাকি? বুঢ়া কালত সমাজখনক লাজ নকৰাকে বিয়া কৰিব ওলছি, ই তাৰ তোৰ আগত লাজ পাব না, আহি থাক মোৰ লগত। অ বাই, কোনফালে? ও খুড়া, গাটো ভাল পাইছি না? মোৰ একো হোৱা নাই হে, এই বেমাৰী মানুহজনীলৈ ৰ'দে বতাহ খাই ঘূৰি ফুৰিছা কেলে? ৰ'দ বতাহ বুলি পেহীৰ কথা নাই হে, পেহীৰ কথাই খংটো আপোনাৰ দৰে একে। ও খঙতে কপেনি উঠি ঘৰৰ পৰা একেবাৰে ভং ভঙে ওলে আহিছো, মই পেহীৰ লগত চাবি দিয়া পুতলাৰ দৰে ওলে আহিছো। ইৰাম বাইৰাকো কি খং, ইথেন একো নুসুধব, আগে সঠিকটো জানি আহোঁ, তাৰপিছত খুলি ভাঙি ক'ম। আমায়া আও দক খুড়া, ও আপনিও বেমারী মানুহ, এই রোদে রোদে ঘুরি ঘুরবা নাঙ্গে, ঘরক যা। মাই ডিয়ারক লগ নাপে মস্ত দুখ লাগছি দেশুন, ওপে ইয়ারু রিতার যতবত হয়েছি দেশুন, হলিও ও সুনিতা নেটখা বস্তু দেখা পাইছো। হা, কি দেখলে আবো? ইমান গাড়ি দেখা পাইছো সুনিতা, মোর মাই হাত ওই ও গাড়ির উৎপাতত রাস্তায় পারবা নুরি। বা কি হরেক রকমের গাড়ি, আ ও পিপ্রাই লাইন ধরা দে। গাড়ি কেন হবো আবো, আজিকালি সকলোরে ঘরে ঘরে গাড়ি হল, আমি সরুই থাকাওতে যোগে মা আজন্থের গাড়ি এসিল আকলাই, ইটা সকলোরে হল, বরমন্থের ভরালিথের সকলোরে। আমার গাঁক হাকিম গয়ে গাড়ি এনেছিল পইলে, হইতা রই হাকাজিগরর পুতাকরও গাড়ি হল, সবে গাড়ি কিনছি আইতা। হয় দে, আর কি ডাঙার ডাঙার ঘর, ও তলত তালার পাড়া উপর তালাক গেলি সালি মন বেয়ে নরি। সেতো কথা ময়ও কও, গাঁত গোটাই 30-40 হাজারে দিছে একে নেন গাড়ি কিনি ফেলে সবে ধনী হ বুলি ভাবে। বানসুন সাত ঢালাই ঘর এটা বান, গাড়ি থবার জাগা নাই, ও ঘরত এফলেদি কাউর হুমে হেফলেদি অলে যায়, মানুহ আর গাড়ি কিনে, এগলাখান দেখলি মোর বর হাঁহি উঠে। আবো মই সেমান নাজনো দেশুন, দেখা তো কলো, মোর আর একবার যাবা হেপা থাকি গেলা সুনিতা। ইবার আমি আহিলক, দাদাক এটা ফোন করি লবা, তোমাক তাতে থই আহিম।
উল্টে পাল্টে তুমি গুৱাহাটীখনকে চাই থাকিব পাৰিবা। আহা ইতা পাক গতটোকে চাওঁ। দাইদে মোক কোনোদিন গুৱাহাটীক নানে আসুনিতা, খে কপাল মোৰ নাই দে। চিন্তা নকৰিবা বৌ, কি ঠিক দাদা একদিন গাড়ী কিনি ফটকে আহি হাজিৰ হয় আৰু তোমাক কয়ে আহা জানতো গাড়ীত উঠা গুৱাহাটীক যাওঁ। ভালে পাই ভাল যাবারে পাই খালো কি আর ইচ্ছা মানু ইমান ফালতু হবা নাপে ইমান নয় রবা শুন মুঠে ফালতু হবা নাপে কার কথা কলা হা পানি খুয়াক হেব পানি খুয়াক নয় আ পানি খুয়াক প্রতি উৎসবতে বিগ বাজার আর জুনিয়র হর্লিক।